ৰকিবুল হা হুছেইনৰ হাতত কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ হাতত দহ লাখৰ অধিক ভোটত পৰাজয় বৰণ কৰিবলগীয়া হৈছিলে আৰু তাৰপিছতে সকলোৱে ভাবিছিল যে এ আই ডি এফ সম্পূৰ্ণভাৱে নিষেধ হৈ যাব বুলি বহুতে বহুতে বহুতো ধৰণৰ মন্তব্য কৰিছিল কিন্তু এই মুহূৰ্তত ক'ব বিচাৰিম যে এ আই ডি এফ নিষেধ হোৱাৰ পৰিৱৰ্তে নতুন ৰূপ দিয়াৰ চেষ্টা কৰিব বুলি এটা কথা স্পষ্টকে প্ৰকাশ কৰিছে দলটোৰ মুখ্য অৰ্থাৎ মুৰববী বদৰুদিন আজমলে আৰু বদৰদিন আজমলে দুহেজাৰ ছাব্বিছ বৰ্ষৰ যি বিধানসভা নিৰ্বাচন আছে অসমত সেই বিধানসভা নিৰ্বাচনত তেওঁ সন্মুখৰ পৰা নেতৃত্ব দিব বুলি এটা কথা স্পষ্টকে প্ৰকাশ কৰিছে অৰ্থাৎ তেওঁ দুহেজাৰ ছাব্বিছ বৰ্ষ নিৰ্বাচনৰ বাবে এতিয়ালৈকে দুটা বছৰ বাকী আছে সেই দুটা বছৰত তেওঁৰ যিহেতু যি সাংগঠনিক ভেটি হওক বা অন্যান্য যিবোৰ কাৰণত আছিলে ভোট কমি গৈছে সংখ্যালঘু সমাজৰ মাজত যিহেতু তেওঁ তেওঁলোকৰ যিহেতু জনপ্ৰিয়তা যি কমি গৈছে সেই কমি যোৱাৰ ওপৰত তেওঁলোকে গুৰুত্ব প্ৰদান কৰিব বুলি এটা প্ৰথা স্পষ্টকৈ প্ৰকাশ কৰিছে আৰু এটা কথা কৈছে যে তেওঁৰ সংখ্যালঘু অধিষ্ঠিত যিকোনো এটা সমষ্টিৰ পৰা দুহেজাৰ ছাব্বিছ বৰ্ষৰ যি বিধানসভা নিৰ্বাচন আছে সেই নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব আৰু কিন্তু কোন সমষ্টিৰ পৰা এই মুহূৰ্তত নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব দুহেজাৰ ছাব্বিছলৈকে কিন্তু সেই কথা এই মুহূৰ্তলৈকে স্পষ্টকৈ প্ৰকাশ কৰা নাযায় দহ তাৰিখেও তেওঁ হজলৈ যাব হজলৈ ৰাওনা হজলৈ দহ তাৰিখে মুম্বাইৰ পৰা ৰাওনা হ'ব আৰু মুম্বাইৰ পৰা ৰাওনা হোৱাৰ পিছত তেওঁ হজ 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 কৰাৰ পিছতে তেওঁ অসমলৈ আহিব অসমৰ অহাৰ পিছতে তেওঁ বিভিন্ন স্থান পৰিদৰ্শন কৰিব পৰিদৰ্শন কৰাই কৰি তেওঁ সাংগঠনিক ভেটি বা অন্যান্য কি কি কাম কৰিব পাৰি সেই বিষয়ে তেওঁ পৰ্যালোচনা কৰিব আৰু দলৰ যি যিসমূহ বিধায়ক আছে বা আন আন যিসকল লোক আছে সেই লোকসকলৰ সৈতে আলোচনা কৰিব আৰু কালি যিহেতু আই আৰ ডি এফে সংবাদমেলযোগে এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে যে তেওঁলোকে এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে যে তেওঁলোকে আচলতে ক'ত ভুল হ'ল ক'ত ভুলৰ বাবে তেওঁলোকে ধুবুৰী সমষ্টিৰ লগতে নগাঁও আৰু কৰিমগঞ্জত অতি বেয়াকৈ পৰাজয়ৱৰণ কৰিবলগীয়া হ'ল সেই কথাও পৰ্যালোচনা কৰিব তাৰ বাবে এখন তেওঁলোকে কমিটি গঠন কৰি দিব প্ৰত্যেকটো সমষ্টিত বা যিসমূহ বিধানসভা সমষ্টি আছে তেওঁলোকৰ পোন্ধৰটাকৈ বিধানসভা সমষ্টিত তেওঁলোকে জয়লাভ কৰিছে অৰ্থাৎ পোন্ধৰজন বিধায়ক আছে তেওঁলোকে সেই পোন্ধৰটা সমষ্টিত তেওঁলোকে কিয় পৰাজয়ৱণ কৰিবলগীয়া হ'ল কিয় ডাঙৰ ভুল হ'ল ক'ত কি হ'ল এই সকলোবোৰ পৰ্যালোচনা কৰিব তাৰ বাবে এখন কমিটি গঠন কৰি দিব আৰু বিশেষকৈ চাব যায় এইবাৰ নিৰ্বাচনত যিহেতু তেওঁলোকে তিনিটাকৈ সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলে কিন্তু তিনিটাকৈ সমষ্টিতে অতি বেয়াকৈ পৰাজয় বৰণ কৰিবলগীয়া আছে আৰু এই পৰাজয় বৰণ কৰিবলগীয়া মূল কাৰণ কি যদি চাব যায় ঊনৈশ বৰ্ষৰ নিৰ্বাচনত তেওঁ যিহেতু চাৰে তিন লাখ চাৰি লাখৰ অধিক ভোটত বা পাঁচ লাখৰ অধিভূত পাঁচ লাখৰ অধিক ভোটত জয়লাভ কৰিছিল আৰু সেই পাঁচ লাখৰ পৰিৱৰ্তে তেওঁ কিন্তু এইবাৰ যি মুঠ ভোট ভোট চাব যায় তেন্তে চাৰি লাখ কিমান হাজাৰহে পাইছে অৰ্থাৎ তেওঁ এই জনপ্ৰিয়তা কিয় কমি গৈছে আৰু তেওঁলোকে সংখ্যালঘু লোকসকলে তেওঁক কিয় তেওঁলোকক কিয় কিয় আঁকোৱালি ল'ব লোৱা নাই সেই বিষয়েও তেওঁলোকে পৰ্যালোচনা কৰিব আৰু দুহেজাৰ ছাব্বিছ বৰ্ষৰ বাবে তেওঁলোকে এটা নতুন টিম গঠন কৰিব বুলি এটা কথা স্পষ্টকৈ বদৰদিন আজমলে আজমলে প্ৰকাশ কৰিছে আৰু যিবোৰ কাম আচলতে তেওঁ আধৰুৱা কাম আছিলে সাংসদ হৈ থকা অৱস্থাত যিবোৰ কাম তেওঁ হাতত লৈছিলে যিহেতু বৰপেটা আৰু ধুবুৰীত হাৰ্ম হস্পিটেল হাৰ্ম হস্পিটেল তৈয়াৰ কৰা বা হাৰ্ম হস্পিটেল নিৰ্মাণ কৰা তেওঁলোকে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছিল বা প্ৰচেষ্টা কৰিছিল সেইবোৰ কৰিব আৰু লগতে বি এন যিখন ধুবুৰী বি এন কলেজত যিবোৰ আধৰুৱা কাম আছিলে সেই কামসমূহ সম্পূৰ্ণ কৰিব বুলি বদৰুদিন আজমলে এটা কথা স্পষ্টকৈ প্ৰকাশ স্পষ্টকৈ প্ৰকাশ কৰিছে আৰু ছাব্বিছৰ নিৰ্বাচন বিশেষকৈ ছাব্বিছৰ নিৰ্বাচনত তেওঁ দুটা বছৰত ছাব্বিছৰ নিৰ্বাচনে বাকী আছে সেই দুটা বছৰত অসমৰ যিবোৰ সংখ্যালঘু অঞ্চল আছে বা সংখ্যালঘু অধিষ্ঠিত অঞ্চল আছে সেই অঞ্চলসমূহত তেওঁলোকে সোমাবৰ বাবে বা ৰাইজৰ মন জয় কৰিবৰ বাবে সকলো ধৰণৰ চেষ্টা অব্যাহত ৰাখিব তাৰ সন্মুখৰ নেতৃত্ব দিব বদৰুদিন আজমলে আৰু এক নতুন রূপ নতুন রূপত যেটা দলটো উঠি আহিব পারে বা দলটো যিহেতু নতুনভাৱে এটা ল'ব পাৰে তাৰ বাবে চেষ্টা অব্যাহত ৰাখিব যি এ আৰ ডি এফ দলটো আছে সেই দলটোৱে চেষ্টা ৰাখিব অব্যাহত ৰখাৰ কথা ৰখাৰ কথা জানিব পৰা গৈছে আৰু লগতে কংগ্ৰেছত যিহেতু কংগ্ৰেছলৈ একাংশ বিধায়ক যোৱাৰ কথা এটা চৰ্চা চলি আছিল চলি আছিলে এ আৰ ডি এফৰ পৰা আৰু সেই বিষয়টো তেওঁলোকে ভালদৰে গুৰুত্বপূৰ্ণ আছে যিহেতু বৰাক অৰ্থাৎ হাইলাকান্দি দুজন যিহেতু বিধায়কে চকোচ দিয়া আছিলে আৰু চ'কোচ দিয়াৰ পিছতে তেওঁলোকে বিভিন্ন মন্তব্য কৰিছিল আৰু মন্তব্য কৰাৰ পিছত তেওঁলোক ওলাই পৰিছিল যে তেওঁলোকে এ আৰ ডি এফ হেৰি কংগ্ৰেছেলৈ যাব কিন্তু এ আৰ ডি এফ এৰি কংগ্ৰেছে যোৱা সম্পৰ্কতো এই বিষয়টো আছে আচলতে তেওঁলোকৰ সেই বিধায়কজনে ল'বো হয়তো আলোচনা কৰিব আলোচনাৰ পিছতেই আচলতে এটা সঠিক সিদ্ধান্তত উপনীত হ'ব বিশেষকৈ এই যি এই যি য'ত চৌবিছৰ নিৰ্বাচন সেই চৌবিছৰ নিৰ্বাচন আচলতে তেওঁলোকেই পৰাজয় সহজভাৱে ল'ব পৰা নাই আৰু সেই পৰাজয় সহজভাৱে ল'ব নোৱাৰাৰ বাবেই যিবোৰ তেওঁলোকৰ সমষ্টি আছে সেই সমষ্টিসমূহত তেওঁলোকে পৰ্যালোচনা কৰিব এখনকৈ কমিটি গঠন কৰিব আৰু কমিটি গঠন কৰি তেওঁলোকেই যিহেতু ব্যৱস্থা গ্ৰহণ কৰিব ছাবিছৰ বাবে তেওঁলোকে এনেকৈ আকোৱালি লয় যিহেতু মই কৈছোঁৱে পূৰ্বতে উল্লেখ কৰা তেওঁ এতিয়াও উল্লেখ কৰিম যে হজলৈ যাব দহ তাৰিখে বদৰদিন আজমল হজলৈ যোৱাৰ পিছতে হজৰ পৰা অহাৰ পিছতে তেওঁ নতুন ৰূপত বিভিন্ন অঞ্চলত সোমাই পৰিব আগত যি আজমল আছিলে বা আগত যেনেকৈ বহুতে অভিযোগ কৰিছিল যে তেওঁ ধুবুৰী লোকসভা সমষ্টিৰ সাংসদ হৈছিল সাংসদ পিছতো কিন্তু তেওঁলোক যাব ক'তো যোৱা নাছিল বা বিভিন্ন সময়ত তেওঁ পোৱা নাছিল কিন্তু তেনেধৰণৰ এবাৰ নহয় তেওঁ বিপ বিপৰীত ছবি দেখিব পাব বুলি এটা কথা তেওঁলোকৰ তেওঁলোকৰ দলৰ ফালৰ পৰা কৈছে অৰ্থাৎ ছাব্বিছৰ যি ৰণনীতি বা ছাব্বিছৰ ছাব্বিছৰ কাৰণে যি টীম প্ৰস্তুত কৰাৰ বাবে বা তেওঁলোকে পিছত এখন নতুন আহ নতুন আচলতে তেওঁলোকে এটা নতুন ৰূপ দিয়াৰ বাবে সকলো দলটো চেষ্টা কৰিব তাৰ বাবে সকলো ধৰণৰ ব্যৱস্থা কৰিব আৰু বিভিন্ন অঞ্চলৰ ৰাইজৰ মাজত সোমাই পৰিব বুলি এটা কথা স্পষ্টকে প্ৰকাশ কৰিছে